ফোনটো পিছৰ কথা এটা গৰুৰ পৰা যাম কেনেকৈ এইখন হৈছে মোৰ স্কুল যিখন স্কুলত মই পঢ়িছিলোঁ আৰু আজি মই মোৰ ব্লগটোলৈ আপোনালোক সকলোকে মোৰ চেনেলৰ প্ৰত্যেকজন ছাবস্ক্রাইবার লাইক কৰা প্ৰত্যেকজন ব্যক্তি কমেন্ট কৰা আৰু সকলোকে এতিয়া যিসকলে চাইও আছে সকলোকে মই মোৰ চেনেলৰ এইটো ব্লগলৈ স্বাগতম জনাইছোঁ আজি মোৰ এই ব্লগটো ষ্টাৰ্ট হ'ব মোৰ গাঁওখনত কাৰণ মোৰ জন্মঠাইখনলৈ আজি বহুত দিনৰ পিছত মানে এইদৰে গাঁওখন দেখুৱাবলৈ আপোনালোকৰ আগত বিচাৰিছোঁ সেইকাৰণে আশা কৰিছোঁ আপোনালোক সকলোৱে ভিডিঅ'টো শেষলৈকে চাব আৰু কেনেকুৱা পায় কমেন্ট কৰি জনাব লাষ্ট ডেটটোলৈকে পঢ়িছিলোঁ ক্লাছ ফ'ৰত প্ৰিয় দৰ্শক এয়া হৈছে ভিডিঅ'টোৰ কিছু অংশ সুশান্ত সিং ৰাজপুতৰ ফটো আঁকি থোৱা আমাৰ এই নগাঁৱৰ ঠাইখন মই আজি আপোনালোকক দেখুৱাম এয়া মাছৰ পোনা আৰু সমস্ত ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু যিসকল নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব মোৰ গাঁওখনৰ নাম হৈছে চকৰিগাঁও আৰু নগাঁৱতে এঘৰৰ পৰা ওলাই আহি আমি নিজৰ গাঁওখনত সোমালোঁ এইখন হৈছে মোৰ গাঁৱৰ পুৰণা ঘৰ ইয়াত অহাৰ লগে লগে যেন সকলো আনন্দ ঘূৰাই পাওঁ এনেকুৱা লাগে এয়া মোৰ খুৰা মই পোৱালিটো লওঁ মাকে খুচিব নেকি মোক আজি আহিছোঁ আমাৰ পুৰণা ঘৰ আৰু এইখন হৈছে আমাৰ পুৰণা ঘৰ এতিয়া গোটেই মানুহ আহি পালোহি উলিয়াম দে ভিডিঅ'ত চব আহি পালোহি আমি এতিয়া চব ইয়াতে আছোঁ কিন্তু বৰ্তমান আমাক চাহ খাবলৈ মাতিছে চাহ খাবলৈ মাতিব নালাগে নিজৰ ঘৰত তথাপি জোঁৱাইকেইজন আহিছে যে জোঁৱাইকেইজনক চাহ খাবলৈ মাতিছে আৰু সেইকাৰণে আমি এতিয়া যাম চাহ খাবলৈ যাম আৰু চববিলাক আছে আমাৰ এইবিলাক মানে এইবিলাক আমাৰ চব আজি ঘৰৰ মানুহ এইবিলাক শইকীয়া ফেমিলি পিলিং পালাং চব আছে এয়া আমাৰ পুৰণা ঘৰখনত আহি মোৰ সেইকাৰণে বেছি ভাল লাগে ইয়াত ছাগলী গৰু পাৰ আপুনি চব দেখিব মানে পাৰ ইয়াত পোৱালি দিছে এইখন হৈছে আমাৰ বিৰাট ডাঙৰ বাৰী মানে অসমীয়া সমাজত গাঁৱৰ পৰিৱেশত এনেকুৱা এখন বাৰী থাকে আৰু এই বাৰী দি চিধা মাৰি পঠালে আমি পাই যাওঁ আমাৰ বৰ্তাহঁতৰ ঘৰ এইজোপা পনিয়ল গছ আমি আগতে বহুত খাইছিলোঁ আৰু তাৰ আগত এইজোপা হৈছে জলফাই গছ সাৱধান এয়া আমি আমাৰ বৰ্তা ঘৰ পাই গ'লোহি তহঁতক আকৌ আমি লগ পাম এতিয়া আমি যাওঁ পথাৰলৈ আমি এফালে গৈ এই বাইপাছৰ এফাল পামগৈ এফালে আমি পুৰণা ঘৰৰ ফালি ওলাই পেলাই আমি আহি আছোঁ এতিয়া আমাৰ বিৰাট ধুনীয়া পথাৰ বুলি আহা আগত না বিৰাট ধুনীয়া আমাৰ পথাৰখন চব আছে ৰ ধানটো পিছৰ কথা এতিয়া গৰুটোৰ পৰা যাম কেনেকৈ গৰু এটা আছে এইটো গৰুটোৰ কাৰণে মই যাব নোৱাৰা হ'লোঁ এতিয়া আকৌ গৰুটোৰ কাৰণে সিহঁতে গৰুটোক খেদাই আছে ৰ'ব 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 আহিলোঁ কোনোমতে এইখন হৈছে মোৰ গাঁওখন আৰু ইয়াত আহিবলৈ হ'লে মানে আমি বিৰাট এক্সাইটেড হৈ থাকোঁ অঁ কি হ'ল ভিডিঅ'ত উঠিবি হাই ক বে এজোপাত আজি নুঠোঁ শিল শিল পিন্ধি আহিছে যে এয়া চাওক কি ধুনীয়া এই গছজোপা দেখিছেনে খুৰাৰ ল'ৰা উঠি আছে এজোপা গছত মোৰ চেনেলতে এটা ভিডিঅ' পাব মহুৰা কভাৰ চংটো কৰিছিলোঁ বোকাৰে তুলুং কঠীয়া সেই গানটো কৰিছিলোঁ আৰু এই গছজোপাত মই উঠিছিলোঁ এই গছজোপা ৰ'ব এতিয়া খুৰাৰ ছোৱালী উঠি আছে কেনেকৈ উঠিব কিন্তু ক'বই নোৱাৰে এইটো পুখুৰী বিৰাটেই দ পুখুৰী আৰু এইটোত যদি সোমাবলৈ হয় আৰু বাচি নাহে পুৰা বিশাল আকাশৰ তলত একদম ধুনীয়া খেতি এফালে আগতে আমি ইয়াতে মাছ মাৰিছিলোঁ ন আৰু এইফালে
পুলত আমি মাছ মাৰিছিলোঁ ছুটি খেলো বিৰাতে গৰম লাগিছে ঘামি অৱস্থা নাই আৰু জাল পাতি থৈছে এতিয়া আমাৰ গাঁৱৰ ঘৰৰ পৰা ওলাই পথাৰৰ ফালে যাওঁতে এইয়া দেখিছে গাড়ী গৈ আছে সেইটোৱে হৈছে নগাঁৱৰ বাইপাছ যিটো বাইপাছেদি উজনি নামনিৰ মানুহ গুৱাহাটীলৈ অহা যোৱা কৰে ইয়াত চাব আকৌ গাড়ী চাব অহৰহ গাড়ী গৈ থাকে সেই বাইপাছটোতেই সুশান্ত সিং ৰাজপুতৰ ছবি অংকন কৰা হৈছে আমি আহি আছোঁ মানে বাইপাছৰ ফালে আপোনালোকক বাইপাছত বিৰাট ধুনীয়া পেইণ্ট কৰিলে আৰু গোটেইখিনি দেখুৱাবলৈ আমি গোটেইকেইটা হৈছোঁ শইকীয়া ফেমিলিৰ আৰু চবতকৈ জ্যেষ্ঠ মই এইটো হৈছে বাইপাছটোৰ আমাৰ একে গালে লাগি থকা আমি এতিয়া উঠিমগৈ দলঙো আছে এইখিনি দেখুৱাবলৈ আৰু তাৰ মাজতে এটা ইমান ধুনীয়া বস্তু দেখিলে মোক ইহঁত চবেই কৈ আছিলে কিন্তু আজিলৈকে মই দেখা নাই আৰু ইমান ধুনীয়া বস্তু এটা দেখিলোঁ আপোনালোক সকলোকে এতিয়া মই দেখুৱাওঁ আৰু আপোনালোকে দেখাৰ লগে লগে মানে এটা কমেণ্টো চাগে আপোনালোকে নিদিলেও নিশ্চয় মনত আহিব যে ৱাও আৰু সেই বস্তুটো মই আপোনালোকক এতিয়া দেখুৱাওঁ চাওঁ কিছুদিনৰ আগতে আমি সুশান্ত সিং ৰাজপুতক হেৰুৱাইছিলোঁ আৰু তেওঁৰে স্মৃতিত এইদৰে বাইপাছৰ তলত নগাঁৱৰ চকৰিগাঁৱৰ বাইপাছৰ তলত সুশান্ত সিং ৰাজপুতৰ এটা চিত্ৰ অংকন কৰা হৈছে আপোনালোকেও এইদৰে বাইপাছটোতি অহা যোৱা কৰোঁতে ৰৈ পেলাই চাব পাৰে স্কুলখন যিখন এম ভি স্কুল কিন্তু মই এল পি খাপটো পঢ়িছিলোঁ ক্লাছ ফ'ৰলৈকে মই স্কুলখন দেখুৱাওঁ আৰু বহুত একদম শৈশৱৰ স্মৃতি জড়িত হৈ আছে এইখন স্কুলত বিৰাট ভাল পাওঁ পূৰা বনগুটি স্কুলৰ একদম বিৰাট এখন খেলপথাৰ চকৰিগাঁও মজলীয়া বিদ্যালয় 1959 এষ্টাব্লিছ 1959 এইখন স্কুলতে পঢ়িছিলোঁ মোৰ একদম সঁচাকৈ বহুত বেয়া লাগিছে জানে মাদাৰ টেৰেছা ইমান ধুনীয়া পেইণ্ট কৰিছে চাওকচোন এইটো ক্লাছ ছেভেন আৰু আমাৰ ইয়াত প্ৰগ্ৰেম হয় এই স্কুলৰ ফিল্ডত বিৰাট ডাঙৰকৈ বিহু ফাংচন পতা যায় আৰু যেতিয়া আৰ্টিষ্টসকল আহে তেতিয়া এইটো ৰুমতে আমাৰ খোৱা কৰা ইয়াতে হয় ন এইটো হৈ যায় খোৱা ৰুম ছিক্স এইটো আৰু এইটো ফ'ৰ আছিলে ছিক্স অঁ এইটো ছিক্স আছিলে মই ছিক্সটো পঢ়া নাই যে ইয়াত সেইকাৰণে এইটো ফ'ৰ ক্লাছ ফ'ৰ এইটোত মই পঢ়িছিলোঁ ক্লাছ ফ'ৰটোত লাষ্ট এইটোলৈকে পঢ়িছিলোঁ ক্লাছ ফ'ৰত এইটো হৈছে কমন ৰুম কিন্তু মই পঢ়োঁতে কমন ৰুম সেইফালে আছিলে সেইটো ৰুম আছিলে মই পঢ়োঁতে শিক্ষা জীৱনত প্ৰত্যেকখন বিদ্যালয় প্ৰত্যেকখন কলেজেই আপোন যদিও মই ভাবোঁ যে জীৱনৰ পাঠদান যোনখন বিদ্যালয়ত আৰম্ভ হয় সেইখন বিদ্যালয় যেন জীৱনৰ আটাইতকৈ আপোন যেন অনুভৱ হয় আৰু এইখন হৈছে মোৰ বিদ্যালয় বৰ্তমান এয়া মেপত চাওক মই এখন বিদ্যালয়ৰ মাজতেই আছোঁ আৰু এই বিদ্যালয়ৰ চাৰিওপাশে কি কি আছে মেপখন ইয়াত ৰখা হৈছে এইখন মোৰ বিদ্যালয়ৰ ইক' কেম্পটো বিৰাট ধুনীয়াকৈ ৰখা হৈছে একদম সেউজী বননিৰে বিৰাট ধুনীয়াকৈ ৰাখিছে আৰু মই পঢ়া দিনত এইটো আছিলে মেইন গেটটো স্কাৰ্ট পিন্ধি দৌৰি দৌৰি আহি স্কুল সোমাইছিলোঁ প্ৰতিজন ব্যক্তিৰে জীৱনত সেই শিক্ষা জীৱন আৰম্ভ কৰা বিদ্যালয়খন কিমান আপোন হয়নে নহয় বাৰু আপোনালোকে ক'বচোন নিজৰ বিদ্যালয়খনত প্ৰায় বহুত বছৰৰ পিছত এইদৰে আহিছিলোঁ আৰু একদম শৈশৱৰ স্মৃতিয়ে মোক আমনি কৰিছিল মই বিৰাটেই আৱেগিক হৈ পৰিছিলোঁ আৰু মই আজি স্বাধীনতা দিৱসৰ দিনা আহিছোঁ ইয়াত ৰাতিপুৱা পতাকা উত্তোলনো কৰা হৈছিল স্কুলৰ পৰা ওলাই আহিলোঁ আন এটা ঠাইত আৰু আপোনালোকে চাওকচোন কি ঠাইলৈ আহিলোঁ মানে আমাৰ ইয়াতে দলং এখন বনাইছিলে দলংখন আহিছোঁ চাবলৈ আজি দলংখনত ফাৰ্ষ্ট আহিছোঁ তহঁতে আহিছনে আগতে দলংখনত কলংখন দেখুৱাওঁ চাওক একেবাৰে দলঙৰ লগতেই আছে কলঙৰ পানী বাঢ়িছে
আৰু মই এটা মোবাইলটো যদি বেছি দেখুৱাবলে হয় মোৰ মোবাইল পৰি পৰিলে জিন্দা লাষ্ট হ'ব লাগিব মই যদিও গৰমত ঘামি জামি গৈছোঁ মাস্কে এতিয়া মুখ মচিবলৈ ব্যৱহাৰ কৰিছোঁ তথাপি মানে বহুত ভাল লাগিছে চশমাখন পিন্ধি লৈছোঁ তেতিয়া নিজকে অকণমান বেছি ফটফটীয়াকৈ দেখিছোঁ ৰ'ব এতিয়া কিবাকিবি অলপ দেখোঁ ৰ'দ যদিও মানে ফিৰফিৰিয়া বতাহ এটা মাৰি আছে যে আহি পেলাই ভাল লাগিছে এনেদৰে আমাৰ যাত্ৰা অব্যাহত চলিল আৰু মই যাৰ লগত উঠিছোঁ সেয়া হৈছে মোৰ সৰু ভাইটিক খুৰাৰ ল'ৰা আৰু আনখন স্কুটিত থকা হৈছে মোৰ বৰ্তাৰ ল'ৰা আৰু বৰ্তাৰ ছোৱালী সৰুতে কিতাপত পাইছিলোঁ যে গাঁৱৰ খেতিয়কসকলে এইদৰে বৰষুণৰ আবদ্ধ পানীবোৰ লুৰ খান্দি পেলাই আনফালে মাটি দি পানীখিনি শস্যত পেলোৱাৰ ব্যৱস্থা কৰে আৰু আজি যেতিয়া দেখিলোঁ মই সঁচাকৈ ভাবিলোঁ যে আনকমন বস্তুটো যদি দেখুৱাওঁ আপোনালোকে চাই আৰু বেছি ভাল পাব মাছ নোলালে নেকি কি কেঁকুৰা মাছৰ পোনা অঁ মাছ মাৰিবলৈ মানে জাল দিওঁতে পোনা ওলালে ন মাছৰ পোনা মানে কি ৰ'ব মই এতিয়া শিল পিন্ধি আছোঁ সেইকাৰণে পাৰ হ'ব পাৰোঁ নে নোৱাৰোঁ তাকে ঠিক নাই পাৰিম এইবোৰ বোকা পানী খচকিয়ে আগতে ডাঙৰ হৈছিলোঁ মোৰ একদম গান এটা মনত আহি গৈছে গাঁৱতে জীয়ৰী কি হ'ল ইফালে ঘৰত ভাত খাবৰ সময় হ'ল সেইকাৰণে অলপ ঘূৰি আহিছোঁ চুলিকেইটা বৰ ধুনীয়াকৈ কাটিছে ভিডিঅ' কৰিছে গুণগুণক চুলিকেইডালৰ কথা সুধিছোঁ কেনেকৈ কাটিবা ঠাণ্ডা দিনত ডাঙৰকৈ কওঁ ৰাম জেংকৈ কাটিব সুধিছে ঠাণ্ডা দিনৰ পৰা সেই চুলি জেংকৈ কাটিব এইটো সৰু ল'ৰা এতিয়া বুজিবা জেংকৈ কেনেকৈ কাটিবা দেখুৱাই দিয়া চুলিকেইডাল কেনেকৈ কাটিবা কেনেকৈ কাটিবা ও মাই গড ছাইডখিনি কাটি দিব আৰু ওপৰখিনি এয়া যে দেখিছে সেই ঘৰটো এয়া হৈছে আমাৰ দেউতাৰ বৰ্তাকৰ ঘৰ মানে চাৰিজন ককাই ভাই আৰু আজিৰ সময়ত এইদৰে যৌথ পৰিয়াল একেলগে থকা বহুত কম ঠাইতে দেখে এয়া হৈছে দেউতাৰ বৰ্তাৰ ঘৰ মানে আমাৰ বৰ্তা কাকাৰ ঘৰ তাৰপিছত এইখন হৈছে আমাৰ দেউতাহঁতৰ ঘৰ দুই নম্বৰৰ আছিলে তাৰপিছত এইখন তিনি নম্বৰৰ কাকা তাৰপিছত এইফালে দেখিছে যে গ্ৰীণ কালাৰ ঘৰ এটা দেখিছেনে চাৰি নম্বৰৰ কাকা মানে চাৰিজন একেলগে আছিলে আৰু এতিয়াও সেই একেই আছে ঘৰে চাওক ছাগলী বহুত মানে বহুত ভাল লাগে এটা ধুনীয়া গাঁৱৰ পৰিৱেশ ঠাইবিলাক দেখুৱাওঁ চাওকচোন এইখন দেখিছে এইবিলাক ডেকা চাং বহিব পাৰোঁনে এতিয়া এইখনত বহিম এইখিনিতে এটা কথা কওঁ যে অসমীয়াৰ সমাজত ডেকা চাঙৰ গুৰুত্ব বহুত বেছি আমাৰ অসমত ডেকা চাং এনেকুৱা কোনো গাঁৱে নাই য'ত বোলে ডেকা চাং নাই আৰু অসমীয়াৰ যুৱক যুৱতী ডেকা চাঙত বহি ডাঙৰ হোৱা কথাষাৰ আগতে বহুত আগতে এখন লিখনিত পাইছিলোঁ গতিকে সৰুতে আমি এইবিলাক ঠাইতে এইদৰে দৌৰি কৰি হুঁচৰি গাই বিহু গাই তাৰপিছত এইফালে দৌৰি দৌৰি স্কুল গৈ কৰি তেনেকৈ সময়বোৰ কটাইছিলোঁ এতিয়া আজিতো আজিকালি মানে মানুহৰ ব্যস্ততাৰ বাবে বা যিকোনো কাৰণত অলপ সময় দিব নোৱাৰে কিন্তু লকডাউন বা এনে সময়খিনিয়ে মানুহক আকৌ শৈশৱৰ স্মৃতি ঘূৰাই পোৱাত সহায় কৰিছে কাৰণ এইদৰে সকলোৱে যাব পাৰিছে কৰিব পাৰিছে আৰু মই আপোনালোকক এটা কথা কওঁ ভিডিঅ'টো আপলোড মই কেতিয়া দিওঁ নাজানো কিন্তু আজি হৈছে মই এতিয়া ইয়াত থাকোঁতে আজি হৈছে 15 আগষ্ট আৰু সেইকাৰণে মই ভাবিছিলোঁ যে এইটো ভিডিঅ'টো 15 আগষ্টৰ দিনাই আপলোড দিওঁ কিন্তু বিশেষ কাৰণত হয়তো এতিয়াতো ইয়াৰ পৰা যোৱাই নাই আৰু ইয়াত নেটৱৰ্কৰ প্ৰব্লেম বহুত বেছি গতিকে 15 আগষ্টৰ দিনা এই ভিডিঅ'টো মই আপলোড দিব নোৱাৰিম তথাপি আপোনালোকক গোটেই মই যিমানখিনি পাৰোঁ গাঁৱৰ পৰিৱেশ দেখুৱালোঁ আপোনালোকে নিশ্চয় চাগে গাঁওখন ভাল পালে প্ৰিয় দৰ্শক এতিয়া যিহেতু আন্ধাৰ হৈ আহিল গতিকে আজিৰ ব্লগটো মই ইমানতে শেষ কৰিম বুলি ভাবিছোঁ কাৰণ
ঘৰৰ ভিতৰৰ পৰিস্থিতি মই আজি দেখাম বুলি কথা দিয়া নাছিলোঁ, কেৱলমাত্ৰ গাঁওখনেহে দেখাম বুলি কৈছিলোঁ। আৰু সেইকাৰণে আজিৰ ব্লগটো মই ইমানতে শেষ কৰিছোঁ। আপোনালোকে মোৰ গাঁওখন আৰু এই প্ৰাকৃতিক দৃশ্য বুলি কৈছোঁ সকলোবোৰ চাই কেনেকুৱা পালে কমেণ্ট কৰিব। যিসকলে মোৰ ভিডিঅ'টো চাইছে, মানে মোৰ চেনেলত নতুনকৈ আহিছে কিন্তু মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ আপোনালোকে মোৰ ভিডিঅ'ৰ তলতে প্ৰিয়াংকী শইকীয়া নামটোৰ ছাইডত দেখিব ছাবস্ক্ৰাইব বুলি লিখা থাকে, আৰু সেইটো ক্লিক কৰাৰ লগে লগে এটা বেল দেখিব, আৰু সেই বেলটোও বজাই দিব যাতে মই ভিডিঅ' দিয়াৰ লগে লগে, ব্লগ দিয়াৰ লগে লগে আপোনালোকে মোবাইলৰ স্ক্ৰীণত ন'টিফিকেশ্যন পায় আৰু লগে লগে আহি মোৰ ভিডিঅ' চাব পাৰে। নেক্সট ভিডিঅ'ত তেন্তে আকৌ ভাল ভাল ভিডিঅ' লৈ মই আপোনালোকক লগ পাম। আজিলৈ বাই বাই।